Dr. Himanta Biswa Sarma. Rajya Notun Totha Panchodosh Sankhyak Mukhyamantri Dr. Himanta Biswa Sarma. 10 May Mukhyamantri Hisabe Sangbidhanik Goponiyotar Shopot Loi Rajyor Panchodosh Mukhyamantri Hisabe Daityobhar Grohon Koribo Dr. Himanta Biswa Sarmai. Aru Dr. Sarma Rajyor Mukhyamantri Daitya Luar Purbe Par Kori Ahise Ek Sudirgho Rajnoitik Porikrama. Dr. Himanta Biswa Sarmar, Rajnitik Porikrama, Aramh Hoy, 1994 Sanot. Hiteshwar Shoikia Dinot, Congress Dolot, Jogdan Kori, Himanta Biswa Sarmai, Satra Aru Jubokalyan Bibhagor, Sodosya Hosip Hisabe, Karjonirbah Kore. 1994 Sanot, 51 Nong, Jalukbari Somostir Pra, Bharatiya Jatiya Congress Dolor Pra, Protidondita Kori, Porajoy Boron Kore. 2001 Sanot, Jalukbari Somostir Pra, প্রথম বাৰৰ বাবে বিধানসভালৈ নিৰ্বাচিত হয় হিমন্ত বিশ্ব শর্মা 2002 চনত তৰুণ গগৈৰ মন্ত্রী সভাত কৃষিকে ধৰি কেবাটাও গুৰুত্বপূৰ্ণ দপ্তৰৰ মন্ত্রী হিচাপে কাৰ্যনিৰ্বাহ 2006 চনত পুনৰ জয়ী হৈ তৰুণ গগৈৰ মন্ত্রী সভাতে স্বাস্থ্যকে ধৰি কেবাটাও গুৰুত্বপূৰ্ণ দপ্তৰৰ মন্ত্রীত্ব লাভ কৰে হিমন্ত বিশ্ব শর্মাই 2011 চনত তৰুণ গগৈৰ মন্ত্রী সভাত স্বাস্থ্য শিক্ষা গুৱাহাটী উন্নয়নকে ধৰি কেবাটাও গুৰুত্বপূৰ্ণ দপ্তৰৰ মন্ত্রী হিচাপে স্থান লাভ 2014 চনত তৰুণ গগৈ মন্ত্রী সভাৰ পৰা পৰত্যাগ কৰা হিমন্ত বিশ্ব শর্মাই 2015 চনত বিজেপিত যোগদান কৰে 2016 চনত বিজেপি দলৰ পৰা জালুকবাৰী সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰি চতুৰ্থবাৰৰ বাবে বিধানসভালৈ নিৰ্বাচিত হয় সর্বানন্দ সোণোৱালৰ মন্ত্রী সভাত স্বাস্থ্য শিক্ষা লোক নির্মাণকে ধৰি কেবাটাও গুৰুত্বপূৰ্ণ দপ্তৰৰ মন্ত্রী হিচাপে কাৰ্যনিৰ্বাহ কৰে ডক্টৰ শর্মা অসম বেডমিণ্টন সন্থাৰ সভাপতি 2016 চনৰ জুন মাহত অসম ক্রিকেট সন্থাৰ সভাপতি হিমন্ত বিশ্ব শর্মা 2002 পৰা 2016 লৈ হিমন্ত বিশ্ব শর্মা অসম ক্রিকেট সন্থাৰ উপসভাপতি আছিল 2021 চনত পঞ্চমবাৰৰ বাবে পুনৰ বিধানসভালৈ নিৰ্বাচিত হয় আৰু নিৰ্বাচনৰ ফলাফল ঘোষণাৰ প্ৰায় এসপ্তাহৰ অন্তত বিধায়িনী দলৰ সিদ্ধান্ত মৰ্মে মুখ্যমন্ত্ৰী নিৰ্বাচিত হয় ডক্টৰ News 18 অসম নৰ্থইষ্ট Thank you.
City18 of Property and Kolojuar Purbelosu, Aniti, Banichik Biroti. Ilo Hopot Grand Kuriba, Himanta Biswa Sarma Mukhyamantri Ruperota, Homantural Kuitia Sorsa Tungot, Horob Sorsa, Himanta Biswa Sarma Montri Hobakloi, a Montri Hobat Kunekune Laf Kuribos Tan. Our News18 Assam Northeastor Hatota Hipurisekan Hombab Biot Talika. Our eight Talika Onukuri. পাথারকান্দির বিজেপি বিধায়ক কৃষ্ণেন দুপালৰ নাম সৰসাত সমান্তৰালকৈ ঢলাই বিধায়ক তথা প্ৰাক্তন মন্ত্রী পৰিমল শুক্লবৈদ্য হাফলংৰ বিজেপি বিধায়িকা নন্দিতা গাৰলুসা বুকাজনৰ বিধায়ক ডক্টৰ নুমল মমিন কোকৰাঝাৰ পূব সমষ্টিৰ ইউপিপিএলৰ বিধায়ক লৰেন্স ইছলাৰীৰ নাম সৰসাত বঙাইগৰ অগপৰ নেতা তথা প্ৰাক্তন মন্ত্রী ফণীভূষণ চৌধুৰী হিমন্ত মন্ত্রীসভাত থাকিব পাটাছাৰকুছি সমষ্টিৰ প্ৰাৰ্থী তথা ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাস বিজেপিৰ বিধায়ক দিশপুৰ সমষ্টিৰ অতুল বৰা গুৱাহাটী পূব সমষ্টিৰ বিজেপিৰ বিধায়ক তথা প্ৰাক্তন মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য নলবাৰী বিধায়ক জয়ন্ত মল্ল বৰুৱা চন্দ্ৰমোহন পাটোৱাৰীৰ নাম সৰসাত পুনৰ আনহাতে চাপাগুৰিৰ ইউপিপিএলৰ বিধায়ক ইউজি ব্ৰহ্ম পানীৰ বিজেপি বিধায়ক বিশ্বজিৎ দৈমাৰী ওদালগুৰিৰ ইউপিপিএলৰ বিধায়ক গোবিন্দ বসুমতাৰী ঢেকিয়াজুলিৰ বিজেপিৰ বিধায়ক অশোক সিংঘল বিহালীৰ বিজেপি বিধায়ক ৰঞ্জিত দত্ত জাগিৰোদৰ বিজেপিৰ বিধায়ক তথা প্ৰাক্তন মন্ত্ৰী পিজুজ হাজৰিকা কলিয়াপুৰৰ অগপৰ কাৰ্যকৰী সভাপতি অগপৰ নেতা কেশৱ মহন্ত প্ৰাক্তন মন্ত্ৰী কেশৱ মহন্ত পুনৰ সৰসাত বোকাখাটৰ বিধায়ক তথা অগপৰ নেতা তথা প্ৰাক্তন মন্ত্ৰী অতুল বৰা গোলাঘাটৰ বিজেপিৰ বিধায়িকা অজন্ত নেওগ যোৰহাটৰ বিধায়ক তথা প্ৰাক্তন বিধানসভাৰ অধ্যক্ষ হিতেন্দ্ৰ নাথ গোস্বামী বিজেপিৰ বিধায়ক ৰণোজ পেগু ডিব্ৰুগড়ৰ বিজেপিৰ বিধায়ক প্ৰশান্ত ফুকন দুলিয়াজানৰ বিধায়ক তেৰজ গোৱালা শদিয়াৰ বিধায়ক বলিন চেতিয়াৰ নাম সৰসাত আৰু সেইসকলে যোৱাৰ পূৰ্বে চিটি ১৮ত লৈছো আন এটি বাণিজ্যিক বিৰতি